Hello guys, welcome back to our classes. আমি পঢ়ি আছিলো ইথিক্স। ইথিক্সৰ আমাৰ প্ৰায় বহুত কেইটা চেপ্টাৰ শেষ হৈছে। আমাৰ কেইটামান চেপ্টাৰ বাকি আছিলে। চেপ্টাৰ কেইটা আছিলে তোমাৰ Probity in Governance, সেকেন্ড চেপ্টাৰটো হ'ল ইমোশনাল ইন্টেলিজেন্স আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা কিছু ইম্পৰ্টেণ্ট আমি টপিক চাম ইথিক্সৰ লগত জড়িত। লগতে কেছ ষ্টাডিজবোৰ কেনেকৈ সলভ কৰে সেই বিষয়ে ডিছকাশ্যন কৰিম আগন্তুক দিনকেইটাত। তো আজি এই চেপ্টাৰটো আমি আৰম্ভ কৰোঁ। চেপ্টাৰটি হৈছে Probity in Governance। এটা প্ৰবিটিনো কি হয় সেই বিষয়ে আমি আজি পঢ়িবলৈ পাম। প্ৰথম ইয়াত কৈছে হোৱাট ইজ পাব্লিক ছাৰ্ভিচেছ। আমি জানো নহয় জানো ইট ইমপ্লাইজ দ্য ডেলিভাৰী অফ গুডছ এণ্ড ছাৰ্ভিচেছ বাই দ্য গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন টু দ্য পাব্লিক। পাব্লিকৰ গভৰ্ণমেণ্টে কি কৰিব, যিখিনি গুড আৰু ছাৰ্ভিচ আছে সেইখিনি ডেলিভাৰ কৰিব, টাইমলি ডেলিভাৰ কৰিব লাগিব, সেৱাবোৰ দিব পাৰিব লাগিব সময়মতে। It forms the interface between the citizens and the administration. It is seen as amalgamation of legal and moral obligation of the government. It includes services such as healthcare, education, maintenance of law and order, public utility, etc. Availability, affordability, and accessibility forms the prime criteria for the success of public service. Very তিনিটা keyword দিছে আমাক। কি দিছে? এভেইলেবিলিটি, এফৰ্ডেবিলিটি, এক্সেচিবিলিটি। এই তিনিটা কি বুলি কৈছে? পাব্লিক ছাৰ্ভিচটো ছাকচেছফুল হোৱাৰ প্ৰাইম ক্ৰাইটেৰিয়া বুলি কৈছে। তিনিটা আমি কিৱৰ্ড হিচাপে মানি চলিব পাৰোঁ। তো চৰকাৰে কি কৰিব লাগিব? সকলো ধৰণৰ সুবিধা কি কৰিব লাগিব? চিটিজেনক দিব লাগিব। Probity literally means the quality of having strong moral principles, honesty and decency. এটা মানুহৰ যিখিনি মৰেল প্ৰিন্সিপাল আছে কেনেকুৱা ধৰণৰ হয় কি হয় সেইবোৰ আমি আগৰ ক্লাছত ডিছকাছ কৰি আহিছোঁ। এটা কেতিয়াবা এনেকুৱা সিচুৱেশ্যন কিছুমান আহি যায় য'ত তোমাৰ মৰেল প্ৰিন্সিপালবিলাক কম্প্ৰমাইজ হৈ যাব পাৰে। উদাহৰণস্বৰূপে ছাপ'জ ঘৰত কোনোবা ফেমিলি দেউতাকক ধৰি লৈছোঁ, দেউতাক বা মাক হঠাতে হাৰ্ট এটেক আহি গ'ল। এটা ডাঙৰ অপাৰেশ্যন এটা কৰিব লাগে। অপাৰেশ্যনটোত নাই কমেও 10 লাখ 20 লাখ টকা খৰচ যাব। এতিয়া তোমাৰ তাত সেইখিনি টকা উপলব্ধ নাই বা যিখিনি আছে সেইখিনি ইনাফ নহয়। সেই সময়তে তোমাৰ কি হ'ল, তুমি এতিয়া চাৰ্কুল অফিচাৰ হয়, তোমাৰ ওচৰলৈ এতিয়া আহিলে কোম্পেনী এটাই কি কৰিলে, ফৰেষ্টৰ মাটি অলপ নিজৰ কব্জালৈ ল'ব বিচাৰিলে যাতে সিহঁতে তাত ইণ্ডাষ্ট্ৰি মুকলি কৰিব পাৰে। এতিয়া তোমাক মানে কৈছে ফৰেষ্টৰ মাটিখিনি আমাৰ নামত কৰি দে, কিন্তু তুমি নকৰা, কাৰণ ফৰেষ্টৰ মাটি কিয় ল'বলৈ দিবা তুমি? কিন্তু ক'লে যে ছাৰ মই তোক 50 লাখ টকা দিম, মাটিখিনি আমাৰ নামত কৰি দে, আৰু কোম্পেনী যিটো শ্বেয়াৰ থাকিব তাৰোতো প্ৰফিটৰ পাৰ্চেণ্টেজ কিবা এটা পাবি, ৰাইট? এতিয়া তেনেকুৱা এটা মুহূৰ্তত তেতিয়া তুমি কি হৈ গ'ল, বেলেগত তুমি এতিয়া দিনত এৰাতিৰ ভিতৰতেতো পইচা নোপোৱা বেংকত, তো তুমি নিজৰ দেউতাক বচাবৰ কাৰণে সেই 50 লাখ টকা গ্ৰহণ কৰিবানে? তেনেকুৱা ধৰণৰ মৰেল ডাইলেমা কিছুমান দেখিবলৈ পোৱা যায়। তাত যদি তুমি এতিয়া সেই পইচাখিনি গ্ৰহণ কৰিলা, তেনে তোমাৰ মৰেল প্ৰিন্সিপাল যিটো আছিলে যে তুমি কেতিয়াও ঘোচ নোলোৱা বা কাকো ঘোচ নিদিয়া, সেইটো কম্প্ৰমাইজ কৰি দিলা। তো বিশেষকৈ গভৰ্ণমেণ্টৰ এমপ্লয়ীবিলাকে, পাব্লিক ছাৰ্ভিচ দিয়া অফিচিয়েলবিলাকে কোনো কাৰণতে নিজৰ মৰেল প্ৰিন্সিপালবোৰ কম্প্ৰমাইজ কৰিব নোৱাৰিব। আৰু নিজৰ মৰেল প্ৰিন্সিপালবোৰ ইমানেই ষ্ট্ৰং ৰাখিব লাগিব, অনেষ্ট হ'ব লাগিব, ডিচেঞ্চি ৰাখিব লাগিব। কোনো কাৰণত কম্প্ৰমাইজ কৰিব নোৱাৰা যিটো কোৱালিটি আছে সেইটো হৈছে প্ৰবিটি। তো প্ৰবিটি মানে বেলেগ একো নহয়, সেইটো হৈছে তোমাৰ বহুত ষ্ট্ৰং মৰেল প্ৰিন্সিপাল থাকিব, যি প্ৰিন্সিপালখিনি তোমাৰ কোনো কাৰণত যিকোনো পৰিস্থিতিতে কি হয়, কেতিয়াও কম্প্ৰমাইজ হৈ নাযায়। It is more than avoiding corrupt or dishonest conduct, for it implies values such as impartiality, accountability and transparency. গতিকে যিখিনি বেয়া কাম আছে সেইবোৰ তুমি আঁতৰি থাকিবা, এভইড কৰিবা, কৰাপশ্যনটো এভইড কৰিবা। তাৰ কাৰণে তোমাৰ কিছুমান ভেলু থাকিব লাগিব, ইম্পাৰ্চিয়েলিটি থাকিব লাগিব, একাউণ্টেবিলিটি থাকিব লাগিব, ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব। It is regarded as strict adherence to code of ethics. তো কোড অফ ইথিক্সটো তুমি ষ্ট্ৰিক্টলি মানি চলিব লাগিব। কোড অফ ইথিক্স
কেতিয়া আহিছিলে কিমান চনত আহিছিলে কোড অফ এথিক্স 1997 ৰাইট তো কোড অফ এথিক্স তুমি স্ট্ৰিক্টলি মানি চলিব লাগিব ইন এ ডেমোক্ৰেসি probity espouses the principles of equality before law and respect for the rights and duties of leaders towards their citizens তো ডেমোক্ৰেসি তোমাৰ probity মানে কি হয় equality before law যিখিনি ৰাইটস আছে ডিউটিজ আছে সিটিজেনৰ প্ৰতি সেইখিনি তুমি ৰেসপেক্ট কৰিব লাগিব মানি চলিব লাগিব probity in governance এই টপিকটোৰ ওপৰত UPSC 2022 ত কোৱেশ্চন সুধি গৈছে তো probity in governance ৰ থুলমুলকৈ আমি দেখো তাত ট্ৰান্সপাৰেন্সি আছে একাউন্টেবিলিটি থাকে ইম্পাৰ্চিয়ালিটি থাকে ইন্টিগ্ৰিটি থাকিব অনেষ্টি থাকিব কনফিডেন্সিয়েলিটি থাকিব ঠিক আছে ভগৱানটো কিছুমান বস্তু চৰকাৰৰ বস্তু তুমি কনফিডেন্সিয়েল হ'ব লাগিব হয় নহয় ট্ৰান্সপাৰেন্সিৰ লগতে কনফিডেন্সিয়েলিটি আমি বেলেন্স কৰি চলিব লাগিব মেনেজমেন্ট অফ কনফ্লিক্ট অফ ইন্টাৰেষ্ট তো ধেৰ আহিব সেইবোৰ ভালকৈ মেনেজমেন্ট কৰিব পাৰিব লাগিব কমিটমেন্ট টু কনষ্টিটিউচনেল প্ৰিন্সিপলছ dedicated and selfless public service. It is concerned with procedures, processes, and systems to ensure just and effective outcomes. তো probity তোমাক কি কথা কৈছে কেনেকুৱা ধৰণৰ প্ৰচিডিউৰ ফলো কৰিছা প্ৰসেছবোৰ কেনেকুৱা ধৰণৰ ফলো কৰিছা সিস্টেমৰ মাজেৰে যাওঁতে যাতে এটা ইফেক্টিভ আউটকাম হয় সেইটো ডিটাৰমাইন কৰিব It is essential for an efficient and effective system of governance and for socio-economic development. Importance or objective of probity in governance. Pillar of effectiveness. ইয়াৰ ওপৰত UPSC 2023 চনৰ কোৱেশ্চন সুধিছে যে আমাৰ গভৰ্নেন্সত probity কিহৰ কাৰণে থকা জৰুৰী হয় প্ৰথমতে কৈছে ট্ৰান্সপাৰেন্সি এণ্ড একাউন্টেবিলিটি probity promotes openness in decision making process helping to reduce corruption and ensure that public resources are used efficiently public resource বিলাক আমি efficiently use কৰিব লাগিব wastage কৰিলে নহব maintaining the highest level of integrity in government services trust in institutions citizens are more likely to trust and cooperate with institutions that are run ethically which enhances social cohesion and legitimacy of governance ইনষ্টিটিউচন বিলাকৰ ওপৰত যিখিনি ডেমোক্ৰেটিক ইনষ্টিটিউচন আছে তাৰ ওপৰত নাগৰিকৰ বা মানুহৰ বিশ্বাসটো থাকিব লাগিব তেতিয়াহে আমাৰ ডেমোক্ৰেচিটো বৰ্তি থাকিব এতিয়া বোলে সকলোৱে এটো ডিসিশন লৈ লৈছে কিনো ইলেকশ্যন হৈ থাকে ইলেকশ্যন বোলে গেজুকে পাতে কাবাক ভোট দিলে কাবাকহে যায় গতিকে আমি ভোটেই দিব নাযাওঁ এনেকৈ ইলেকশ্যন পাতিলেও লাভে নাই মানুহে ভোটে দিব নাহিব তাৰ ফলত কি হ'ব গণতন্ত্ৰ অচল হৈ পৰিব গতিকে এই ডেমোক্ৰেটিক ইনষ্টিটিউচনবিলাকত আমাৰ চিটিজেনবিলাক বা মানুহৰ বিশ্বাসটো বৰ্তাই ৰখাটো খুব জৰুৰী নহ'লে আমাৰ ডেমোক্ৰেটিকেলি আমি এখন ফেইল নেশ্যন হিচাপে পৰিগণিত হ'ম Rule of law probity ensures that rules are applied fairly and without bias fostering justice and equality before the law Efficient public service delivery, a probity-driven administration, resist nepotism and favoritism, ensuring merit-based and timely delivery of services and schemes. Nepotism, যেনেকৈ বলিউডত চলি থাকে ঠিক তেনেদৰে আমাৰ পলিটিক্সতো চলি থাকে গতিকে তাত নেপোটিজম চলিলে নহ'ব ফেভৰিটিজম চলিলে নহ'ব কিছুমান এমপি এমএলএ বা মন্ত্ৰী আইএছ অফিচাৰ বা APSC অফিচাৰ বহুত খাস হৈ পৰে সিহঁতক সোনকালে প্ৰমোশ্যন দিয়ে ভাল জেগাত প্ৰমোশ্যন দিয়ে ভাল জেগা ট্ৰান্সফাৰ দিয়ে এইবোৰ ফেভৰিটিজম কৰিলে নহ'ব মেৰিট বেছ সিলেকশ্যন হ'ব গতিকে মেৰিট বেছেই সিহঁতৰ প্ৰমোশ্যন হ'ব এৱাৰ্ড দিয়া হ'ব ৰুল অফ ল থাকিব লাগিব আইন কানুন মানি চলিব লাগিব আইনৰ চকুত সকলো সমান আইন সকলোৰ বাবে সমান আইনৰ সুৰক্ষা সকলোকে দিব লাগিব Probity and Socio-economic development attracting investment a governance system known for integrity and low corruption attract both domestic and foreign investment promoting economic growth reducing leakages and waste probity helps plug leakages in welfare schemes like Manrega PDS ensuring that benefit reach the intended beneficiaries এটা আমি জানো বহুত ঘোষ বেনিফিচিয়াৰি আছে
ৰিয়েল বেনিফিচিয়াৰীবিলাকে সেইবোৰ নাপায়েই অৰুণোদয় স্কিমতে আমি দেখা পাইছোঁ মনৰেগা স্কিমতে দেখা পাইছোঁ কিমান ঘোষ বেনিফিচিয়াৰী আছে সেইবোৰ বেনিফিচিয়াৰী এক্সিষ্টেণ্ট নকৰে কিন্তু তাত কাম কৰে মানুহ বেনিফিচিয়াৰী আছে বুলি দেখাই পেলাই লাখ লাখ টকা লুটি আছে গতিকে কেৱল ইণ্টেণ্ডেড যিখিনি ৰিয়েল বেনিফিচিয়াৰী আছে সিহঁতেহে যাতে এই স্কিমবিলাকৰ সুবিধা পায় তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব এম্পাৱাৰিং দ্য মাৰ্জিনেলাইজড ethical governance protect the rights of the poor and vulnerable from exploitation and ensures inclusive development গতিকে আমি ইনক্লুচিভ ডেভেলপমেণ্টটো আনিব লাগিব ডেভেলপমেণ্টত সকলো সমুদায় সমানে তাৰ ডেভেলপমেণ্টৰ ফল পাব লাগিব প'ৰ আৰু ভালনাৰেবল যিখিনি আছে তেওঁলোকক শোষণৰ পৰা বচাব লাগিব প্ৰটেক্ট কৰিব লাগিব সুৰক্ষা দিব লাগিব strengthening democratic values probity upholds the constitutional values of justice liberty and equality which are essential for equitable development গতিকে probity যাৰ আছে যাৰ পৰা ষ্ট্ৰং মৰেল প্ৰিন্সিপাল আছে যিখিনি কোনো কাৰণতে কোনো পৰিস্থিতিতে কম্প্ৰমাইজ নহয় তেওঁলোকেতো সমাজত জাষ্টিছ আনিব তেওঁলোকে সমাজত লিবাৰ্টি ইকুৱেলিটি প্ৰমোট কৰিব নেক্সট টপিক philosophical basis of governance and probity তো probity আৰু governanceৰ philosophical basis নো কি সেই বিষয়ে আমি চাওঁ Indian scriptures like Mahabharata, Ramayana, Arthashastra, Kural, Kadambari, Hitopadesa, etc. are replete with philosophical guidance to ensure probity. তো নিজৰ moral যিখিনি প্ৰিন্সিপাল আছে আমি যাতে সেইখিনি কম্প্ৰমাইজ নকৰোঁ তাৰ কাৰণে আমাক কোনে কোনে গাইডেন্স দি গৈছে এই আমাৰ ইপিক দুখন আছে মহাভাৰত ৰামায়ণ তাত কেনেকৈ ধৰ্ম আৰু অধৰ্ম যুদ্ধ হৈছিলে হয়নে নহয় সেইবোৰ আমি পঢ়িবলৈ পালোঁ সেইবোৰ ষ্টৰিটো আমাৰ মনতে আছে মহাভাৰতৰ পঞ্চপাণ্ডৱ কৃষ্ণ কৌৰৱৰ কুৰুক্ষেত্ৰৰ যিখন যুদ্ধ মোৰ মনতে আছে কেনেকুৱা ধৰণৰ অৰ্জুনে কেনেকুৱা ধৰণৰ ডাইলেমত ভুগিছিলে যুদ্ধৰ আগত যে নিজৰ যিখিনি কুল বংশ মানুহ আছে সিহঁতকে এতিয়া মই মাৰিব লাগিব কেনেকৈ মই মাৰোঁ কেনেকৈ মই হাতত ধনু উঠাই লওঁ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই গীতা জ্ঞান দিছিলে হয়নে নহয় সেইবোৰ আমাৰ লাইফৰ এতিয়াও গাইডেন্স দি আছে এতিয়াও ৰিলেভেণ্ট হয় ৰামায়ণো তেনেকুৱা অৰ্থশাস্ত্ৰ সেইবোৰতো আমি আমাৰ যিবোৰ ইণ্ডিয়ান স্ক্ৰিপচাৰ আছে আমাক প্ৰবিটি এনচিয়ৰ কৰাত গাইডেন্স দি আহিছে চাইনিজ ফিলচফাৰ্ছ লাইক কনফুচিয়াছ have also given maxims on ethical governance তো কনফুচিয়াছ তেওঁ ইথিকেল গভাৰ্নেন্সৰ ওপৰত নিজৰ ফিলচফি দি থৈ গৈছে Three eminent schools of ethics in Western philosophy are, according to Aristotle, virtues like justice, generosity, etc. benefit the holder of the virtues as well as the society to which he belongs. তো চাইনিজ ফিলচফাৰ কথা ক'লে ইণ্ডিয়ান স্ক্ৰিপচাৰবিলাকৰ কথা ক'লে এতিয়া ৱেষ্টাৰ্ণ ফিলচফিৰ কথা কৈছে তাত তিনিখন বিখ্যাত স্কুলৰ কথা কৈছে এখন এৰিষ্টটলৰ মতে ক'লে য'ত জাষ্টিছ বহুত ডাঙৰ গুণ বুলি কৈছে জাষ্টিছ প্ৰমোট কৰিব পৰাটো ইমানুৱেল কাণ্ট মেক্স দ্য কনচেপ্ট অফ ডিউটি চেণ্ট্ৰেল টু মৰেলিটি ইমানুৱেল কাণ্টে কি দিলে আমাক ডিঅন্টলজি নিজৰ ডিউটি কৰি যাব লাগিব নিজৰ পথটো ভালকৈ ৰাখিব লাগিব বক্ৰ পথেৰে গ'লে নহ'ব ভাল পথেৰে চাকৰি ল'ব লাগিব ভাল পথেৰে গৈ থাকিলে তাৰ ফলটো ভালকৈ পাবা মহাত্মা গান্ধীয়েও ফল কৰিছিলেতো সেইকাৰণে স্বাধীনতা দিবৰ বাবে তেওঁ হাতত হাথিয়াৰ লোৱা নাছিলে নন ভাইলেন্স লৈছিলে সত্যাগ্ৰহ লৈছিলে হাংগাৰ ষ্ট্ৰাইক কৰিছিলে প্ৰটেষ্ট কৰিছিলে ৰাইট আন্দোলন কৰিছিলে মুভমেণ্ট আনিছিলে কাৰণ তেওঁ বিশ্বাস কৰিছিলে যে হিংসাৰ ওপৰত যদি কোনোবা এখন দেশ গঠন কৰা হয় ৰাষ্ট্ৰ গঠন কৰা হয় তেন্তে সেই ৰাষ্ট্ৰখন কিন্তু বহুত বেছি দিনলৈ টিকি নাথাকে তো তেওঁ কি কৈছিলে এখন শান্তিপূৰ্ণ দেশ গঠন কৰাৰ সপোন দেখিছিল আৰু তেওঁ সক্ষমো হ'ল কেনা লগালে খালি আমাক সেই পাৰ্টিশ্যনটোৱে সেই পাৰ্টিশ্যনটো কৰিয়ে ব্ৰিটিছে ভাৰত আৰু পাকিস্তানক বহুত যুগলৈ কি কৰিলে শত্ৰু বনাই দিলে
এটা তিতা সম্পৰ্ক আৰম্ভণি কৰি দিলে According to Immanuel Kant, the knowledge of duty makes a person respect the other person. The utilitarian viewpoint is based on the greatest happiness of the greatest number. The deontology je pohisu tar logot ami pohisu utilitarianism ba teleology je koy e rasta sasta bad de jedi outcome to thike ase tene to rasta o thik boli kobo pari thik ase greatest happiness of greatest number এয়া সকলো থিওৰি আমি অলৰেডি ডিসকাস কৰি আহিছো The concept of good governance as illustrated by the World Bank focuses on ethical and moral conduct of the administrator. So good governance মানে কি বুলি কৈছে World Bank যে আমি তাত ethical আৰু moral conduct সেইখিনি আমি চাম যে administrator আমাৰ যিখিনি পাব্লিক সাৰ্ভিস ডেলিভাৰী লগত জড়িত মানুহখিনি আছে গভৰ্ণমেণ্ট এমপ্লয়ি হওক বা পাব্লিক অফিচাৰ হওক তেওঁলোকৰ কাম কাজত মৰেলিটি আছে নে নাই ইথিক্যাল হয়নে নহয় সেইটোৱে ডিপেন্ড কৰিব এখন দেশৰ এডমিনিষ্ট্ৰেচন কিমানখিনি ভাল হয় এখন দেশৰ গভৰ্নেন্স কিমানখিনি ভাল হয় According to Max Weber, there should be complete separation between the property of office and personal property of the office. Challenges associated with probity in governance. The probity যে আছে governance যে আমি নিজৰ moral principle বিলাক কোনো কাৰণত কম্প্ৰমাইজ কৰিব লাগে বা কম্প্ৰমাইজ কৰিব নালাগে কিন্তু তথাপিও মানুহে কম্প্ৰমাইজ কৰি আছে ন এক্সাম্পল হিচাপে লপৰ নপুৰ পৰা এক্সিএস বিষয়া কিমান কোটি কোটি টকা তেওঁ ঘৰ উদ্ধাৰ কৰা হৈছে বক্ৰপথৰে ইনকাম কৰিছে তো মানুহে কি কৰি আছে অলৰেডি সেইবোৰ অফিচাৰ নিজৰ মৰেল প্ৰিন্সিপলখিনি কম্প্ৰমাইজ কৰি আছে তো কিহৰ কাৰণে হৈছে এইবোৰ তো প্ৰবিটিৰ লগত কি কি চ্যালেঞ্জেছ এছ'চিয়েটেড আছে সেই বিষয়ে আমি অকণ চাওঁ Colonial legacy কৈছে due to ingrained culture of indiscipline resulting out of colonial legacy of bureaucracy executive functioning those in authority can exercise power in an unchallenged way তো এটোৱে কৈছে যে এটা মানুহক তুমি যদি তাৰ ক্যাৰেক্টাৰটো জুকি চাব আছে তেন্তে তাক তুমি কি কোৱা পাৱাৰ দি দিয়া বুলি কৈছে পাৱাৰ পোৱাৰ পিছত এটা যেতিয়া মানুহ এটা অৱস্থা পাতি নাই দুখীয়া মুখীয়া একদম অৱস্থা নাই ডবলা দমটি খাবলৈ পোৱা নাই তেওঁ সদায় নম্ৰভাৱে একদম ঠাণ্ডা মুণ্ডাকে এনেকৈ কথা কৈ থাকিব হয় হয় এই অৱস্থা নাই যেনে তেনে খাই আছো আৰু হয় হয় চাওক আৰু কিবা এটা চাওক আৰু সেইটো মানুহকে তুমি এগালমান পইচা দি দিয়াচোন কিছুমান মানুহ মন কৰিবা সকলো নহয় দেই তাৰ ভিতৰতে মানে বম লেভেল এটা ফালি দিব তাতে পইচা অকণ আহিলে হাতত মানে সাংঘাতিককে দেখাই দিব নিজকে একদম বম লেভেল এটা ফালি দিয়ে তো সেইটোৱে কৈছে কাৰোবাৰ যেন কেৰেক্টাৰটো জুকি চাব আছে তো বেয়া দিন চাই কেৰেক্টাৰটো জুকিব নালাগে আৰু ভাল দিন চাইও জুকিব নালাগে দুইটা মিক্সাৰ কৰি পেলাই চাব লাগে কোনোবা বহুত ভাল দিন চলি আছে কপকে কিবা এটা প্ৰব্লেম হওকচোন যিবিলাকে একদম ৰূপৰ চামুচ মুখলৈ জন্ম হৈছে সোণৰ চামুচ মুখলৈ জন্ম হৈছে কিবা এটা প্ৰব্লেম হওকচোন তেওঁলোকৰ তেতিয়া কি হ'ব আমাৰ ভাষাত ক'বলৈ গ'লে ফাটি যাব গতিকে সেই সময়ত তেওঁ ধৈৰ্য ধৰি চলিব পাৰিছে নে নাই সেইটোৱে তেওঁৰ কেৰেক্টাৰটো দৰ্শাব তো সেইটোৱে কৈছে যে আমাৰ যিখিনি এতিয়া বিউৰোক্ৰেচি আছে তো বিউৰোক্ৰেচি আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত অন্তৰ্ভুক্ত হোৱা আগৰ পৰা ইণ্ডিয়াত এক্সিষ্ট কৰি আছে এই 1853 তেতিয়াই আমাৰ লৰ্ড ডেলহাউছিয়ে ICSৰ কাৰণে বুনিয়াদ আৰম্ভ কৰি দিছিলে ইণ্ডিয়ান চিভিল সাৰ্ভিস তো বিউৰোক্ৰেচি আমাৰ ব্ৰিটিছসকলৰ অৱদান বুলিয়ে ক'ব লাগিব তো কলনিয়েল লিগেসি বুলি কৈছে তো সেই ব্ৰিটিছসকলেনো বিউৰোক্ৰেচি কিয় আৰম্ভ কৰিছিলে কাৰণ আমাৰ কি কৰিব এডমিনিষ্ট্ৰেশ্যন কৰিব কাৰণ আমাৰ ইয়াৰ ৰজাবিলাকক পংগু কৰিব লাগিছিলে পংগু মানে শাৰীৰিকভাৱে নহয় এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা তেওঁলোকে আমাক নালিফাই কৰিছিলে সেই ৰজাবিলাকক যে তহঁতে ইমান যোগ্য নহয় যে তহঁতে এনেকৈ এডমিনিষ্ট্ৰেশ্যন চলাবি আমি চলাম এডমিনিষ্ট্ৰেশ্যন তহঁতে আমাৰ পৰা শিক কেনেকৈ চলাই এখন দেশ
সেইটো কৰিবলৈ ডমিনেট কৰিবৰ কাৰণে বিউৰ'ক্ৰেচি আৰম্ভ কৰিছিল ঠিক আছে তো সেইটো অকণ ছাপ্ৰেছিভ টাইপৰ হয় বিউৰ'ক্ৰেচিটো আৰু বৰ্তমানে বিউৰ'ক্ৰেচি সেই কলনিয়েল লিগেচিয়ে চলি আছে গতিকে যাৰ বিউৰ'ক্ৰেচিত যোনটো সোমাইছে তাৰ তাত এগাল পাৱাৰ দিছে আৰু পাৱাৰবোৰ কি হৈছে আনচেকড হৈ আছে তাৰ একাউণ্টেবিলিটি খুব কম গতিকে সেই পাৱাৰবিলাক বিউৰ'ক্ৰেটছে মানে সাংঘাতিক ধৰণে অপব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে এতিয়া যেনিবা তাৰ ওপৰত বহুতখিনি ৰিফৰ্ম আনিছে সেইখিনি আমি পঢ়িবলৈ পাওঁ সেই ইমানখিনি যেন পাৱাৰ দি দিছে পাৱাৰখিনি অকণমান এতিয়া চেকত মানে বেলেঞ্চত আনিবৰ কাৰণে চেষ্টা কৰিছে নহ'লে তাৰ বহুত অপব্যৱহাৰ হৈ গ'ল Historical and social asymmetries of powers in society. Nearly 90% of the people work in unorganized sector. বৰ্তমান এইটো হয় বৰ্তমান সময়ত ইণ্ডিয়াত 90% মানুহে unorganized sectorত কাম কৰে 2/3 of the remaining work in the organized sector and the employees of the state either directly or indirectly. Such asymmetry of power reduces societal pressure to conform to ethical behavior. Culture of corruption ingrained in society. It is so deeply entrenched that corruption is now considered as social norm. তো corruption to বৰ্তমান বহুত নৰ্মেলাইজ হৈ গৈছেগৈ মানে পইচা নিদিলে একো কামেই নহয় আজিকালি এফিডেভিট এখন উলিয়াব লাগে নিজৰ প্ৰতি সম্পত্তিখিনি নামজাৰি কৰিব লাগে সেইবিলাক কামতো পইচা নিদিলে ফাইল আগে নাবাঢ়ে তো corruption কৰাটো কি হৈছে বৰ্তমান social normত পৰিণত হৈছে greed for illegitimate money over centralization are some of the reason for the culture of corruption তো illegitimate money তুমি যিখিনি ইনকাম কৰিছা তাৰ ওপৰত ট্যাক্স দিয়াই নাই ট্যাক্স ইভিজন কৰি আছা হয়নে নহয় তাৰ ওপৰত তুমি কি কৈছা এখিনি পইচা নাতে তোমাৰ এতিয়া তুমি আৰু বক্ৰপথে ইনকাম কৰিবলৈ লৈছা হয়নে নহয় Lack of fair and effective implementation of laws. It is the implementation of the law that tests its effectiveness in addressing problems on the ground. আৰু যিখিনি ল আছে অলৰেডি সেই লখিনিও কিন্তু বৰ ভালকৈ ইমপ্লিমেণ্ট নকৰে কিয় কৰিব সেইখিনি ল যদি ইমপ্লিমেণ্ট ভালকৈ কৰি দিয়ে তেনে সিহঁতৰ পইচা কেনেকৈ খাব সিহঁতৰ নিজে মৰণ ফাণ্ড হ'ব সেইকাৰণে সেই লবিলাক মানে ষ্ট্ৰিক্টলি ইমপ্লিমেণ্ট নকৰে Lack of transparency in the working of institution. Due to the opaque working environment in the organization, it is difficult to maintain probity in the governance of the institution. গতিকে working environmentটো আজিকালি কি হৈছে তাত টক্সিক হৈ গৈছে working environmentটো এনেকুৱা সবে পইচা খায় আৰু ময়ো খাই দিওঁ হয় না সবে খাই আছে ময়ো নাখাই পেলাই মইনো কি মহাত্মা গান্ধী হ'বলৈ গৈছোঁ ময়ো খাই দিওঁ তেনেকুৱা ধৰণৰ যদি ৱৰ্কিং এনভাইৰনমেণ্ট থাকে য'ত সবে কৰাপশ্যন কৰে তেন্তে বেলেগবোৰ কৰাপশ্যন কৰিবৰ কাৰণে কি হ'ব আহি যাব তাত তো সেইকাৰণে এনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনবিলাকত য'ত এনেকুৱা ধৰণৰ কৰাপশ্যন এনকাৰেজ কৰা ৱৰ্কিং এনভাইৰনমেণ্ট আছে তাত প্ৰভিটি মেইনটেইন কৰাটো খুবেই টান কোনোবাই যদি নলয় তাক জোৰ জবৰদস্তি ল'বলৈ বাধ্য কৰিব এই চালা ই নলয় ই আমাক ফচাই মাৰিব তই ল'বই লাগিব নল'লে উল্টাকৈ তাকে কিবা কাৰণত ফচাই দিব এনেকুৱা ধৰণৰ কথা তো ছিষ্টেমত থাকিলে সবে মিলি থাকিব লাগিব বুলিয়েই কৰাপশ্যনটো ছ'চিয়েল নৰ্মত পৰিণত হৈছে ইম্পৰ্টেঞ্চ অফ চিভিল ছাৰ্ভিচেছ টু গভাৰ্নেন্স তো গভাৰ্নেন্সত চিভিল ছাৰ্ভিচৰ গুৰুত্বতানো কি ষ্ট্ৰং বাইণ্ডিং কেৰেক্টাৰ এণ্ড প্ৰেজেঞ্চ থ্ৰুআউট দি কাণ্ট্ৰি Leadership at different levels of governance, effective policy making and regulation, coordination between government institutions, continuity and change to administration, service delivery at the cutting edge level, implementing social and economic development programs, ensuring law and order. এইখিনি আমি জানো এইখিনি গভাৰ্নেন্সৰ আমাৰ চিভিল ছাৰ্ভিচৰ কাম হয় নেক্সট approaches in public administration to improve quality of service delivery তো service delivery quality to improve কৰিবৰ কাৰণে আমি কেনেকুৱা ধৰণৰ এপ্ৰ'চ ল'ম সেই বিষয়ে আমি চাওঁ এতিয়া ঠিক আছে তো টপিকটো হৈছে approaches in public administration to improve quality of service delivery
তো সাৰ্ভিস ডেলিভাৰী আমি কেনেকৈ ইম্প্ৰুভ কৰিম পাব্লিক এডমিনিষ্ট্ৰেশ্যনত তাৰ কাৰণে কি এপ্ৰ'চ ল'ম এক নম্বৰতে কৈছে ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন একৰ্ডিং টু ৱেডনাৰ it is an action oriented and goal oriented administrative system emphasis is on government influence changes that is progressive social economic and political changes ৱেডনাৰে এইটো কথা কৈছে যে আমাৰ যেটো এডমিনিষ্ট্ৰেশ্যন সিস্টেম হ'ব সেইটো কেনেকুৱা হ'ব এক্সন ওৰিয়েন্টেড আৰু গোল ওৰিয়েন্টেড হ'ব বুলি কৈছে টাৰ্গেটেড এপ্ৰ'চ ল'ব লেধেমে কাম কৰি থাকিলে নহ'ব progressive social economic আৰু political changes আনিব লাগিব behavioral parameters for development administration কেনেকৈ আনিম আমি change orientation result orientation পৰিৱৰ্তন আনি থাকিব লাগিব ঠিক আছে কিবা এটা ফিডবেক ল'ব লাগিব সিটিজেনৰ ফালৰ পৰা যিখিনি কমি আছে সেইখিনি দূৰ কৰিব লাগিব খুঁটি নাটিবোৰ মাৰিব লাগিব পৰিৱৰ্তন আনি থাকিব লাগিব ৰিজাল্ট ওৰিয়েন্টেড ৰিজাল্টটো দিব পাইছে নাই স্কিমটো আনিছে তাৰ আণ্ডাৰত বেনিফিচিয়াৰীখিনি সুবিধা পাইছে নাই যদি সুবিধা পাইছে তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত হৈছে নাই সেইবোৰ আমি ৰিজাল্টবোৰ চাব লাগিব যদি হোৱা নাই তেনেহ'লে তাত কিবা এটা খুঁটি নাটি আছে সেইখিনি দূৰ কৰিব লাগিব সিটিজেন পাৰ্টিচিপেটৰী ওৰিয়েন্টেশ্যন কমিটমেণ্ট টু ৱৰ্ক কাম কৰিব লাগিব কাম কৰিম বুলি আমি গভৰ্ণমেণ্ট এমপ্লয় হ'ব লাগিব আৰু সিটিজেনবিলাকক পাৰ্টিচিপেট কৰিবৰ কাৰণে আমি এনকাৰেজ কৰিব লাগিব এক্সাম্পল স্বচ্ছ ভাৰত অভিযান সিটিজেনবিলাকে মাষ্ট মুভমেণ্ট লৈ আনিছিলে মাছেছত এইটো পাৰ্টিচিপেট কৰিছিলে সেইকাৰণে সেই মিছনটো ছাকচেছফুল হৈছিলে গতিকে সিটিজেনৰ যদি পাৰ্টিচিপেশ্যন নাই তেনেহ'লে সেইটো ছাকচেছফুল হোৱাৰ সম্ভাৱনা কম আৰু পাৰ্টিচিপেট কেতিয়া কৰিব যেতিয়া তুমি সেই ডিচিশ্যন মেকিং প্ৰচেছত সেই স্কিমটো বনাওঁতে সিটিজেনৰ পৰা তুমি কি কৰিবা কনচাল্ট কৰিবা যেতিয়া তেওঁলোকক ডিচিশ্যন এটা লওঁতে যেতিয়া তেওঁলোকৰ কনচাল্টেশ্যন ল'বা তেতিয়া তেওঁলোকেও কি ভাবিব তেতিয়া যে এই ডিচিশ্যনটো লওঁতে বা এই স্কিমটো আনোতে ইনিচিয়েটিভটো আনোতে আমাৰ পৰামৰ্শ লৈছে আমাৰ ভাল কি বেয়া কি সেইটো এটলিষ্ট তেওঁলোকে সুধিছে আৰু সেইটো আমাৰ কাৰণে আনিছে গতিকে এইটো আমি ফলপ্ৰসূ কৰি তুলিব লাগিব তাৰ কাৰণে আমি তাত পাৰ্টিচিপেট কৰিব লাগিব ঠিক আছে এই ধৰণৰ মনোভাৱ গঢ়ি তুলিব পাৰিব লাগিব নেক্সট কৈছে পাব্লিক এডমিনিষ্ট্ৰেশ্যন ভাৰ্চেছ ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যন আৰু ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যনত ষ্টেটাছ কিয় অৰিয়েণ্টেড আৰু ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন চেঞ্জ অৰিয়েণ্টেড ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যন হাইৰাৰ্কিকেল এণ্ড ৰিজিড হয় ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন ফ্লেক্সিবল হয় আৰু ডাইনামিক হয় ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যন চেণ্ট্ৰেলাইজেশ্যনৰ ওপৰত বিলিভ কৰে আৰু ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যনে ডিচেণ্ট্ৰেলাইজেশ্যনৰ ওপৰত বিলিভ কৰে ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যন তাত পিপুলৰ ইনভলভমেণ্ট ইমান এটা নাই কিন্তু ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যনত পিপুলৰ পাৰ্টিচিপেশ্যনৰ ওপৰত গুৰুত্ব দিয়ে তো আমি লাহেকৈ এতিয়া ট্ৰেডিশ্যনেল পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ পৰা ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যনৰ ফালে আগবাঢ়িছোঁ নিউ পাব্লিক ছাৰ্ভিচ ইট ৱাজ ফৰ্মড ইন ৰেছপন্স টু ছ'চিয়েল এণ্ড পলিটিকেল টাৰ্বুলেঞ্চ which was observed in the USA during the 1960s where traditional public administration was unable to solve the problems মই যে কৈছোঁ এতিয়া ট্ৰেডিশ্যনেল যিটো পাব্লিক এডমিনিষ্ট্ৰেশ্যন ইমান দিনৰ পৰা চলি আছিলে সেইটো সেই মডাৰ্ণ ডে প্ৰব্লেমবিলাক ছল্ভ কৰাৰ ব্যৰ্থ হ'ল সেইকাৰণে তেওঁলোকে সেই পাব্লিক এডমিনিষ্ট্ৰেশ্যনটো কি দিলে এটা নতুন ৰূপ দিলে আৰু তাক ডেভেলপমেণ্ট অৰিয়েণ্টেড পাব্লিক এডমিনিষ্ট্ৰেশ্যন বনাবলৈ চেষ্টা কৰিলে যাতে সি এই মডাৰ্ণ ডে প্ৰব্লেমবিলাক ছল্ভ কৰিব পাৰে আৰু সেইটো আৰম্ভণি পোনপ্ৰথমবাৰ কাৰণে হৈছিলে USAত 1960ত আমাৰ তেতিয়া ইণ্ডিয়াত কি আহিছিলে গ্ৰীণ ৰিভলিউশ্যন আহিছিলে The 7 broad principles which should be followed by government and administration to improve service delivery তো গভৰ্ণমেণ্ট আৰু এডমিনিষ্ট্ৰেশ্যনে ছাৰ্ভিচ ডেলিভাৰী ইম্প্ৰুভ কৰিবৰ কাৰণে কি প্ৰিন্সিপাল ফ'ল' কৰিব লাগে তাৰ কাৰণে 7টা মেইন প্ৰিন্সিপাল দিছে কি আছে চাওঁ ছাৰ্ভ চিটিজেনছ নট কাষ্টমাৰ্ছ তো চিটিজেনবিলাকক ছাৰ্ভ কৰিব লাগিব কাষ্টমাৰবিলাকক ছাৰ্ভ কৰি থাকিলে নহ'ব চিটিজেনক আমি কাষ্টমাৰ হিচাপে ভাবিলে নহ'ব খালি প্ৰডাক্ট বেচিম তেওঁ কাষ্টমাৰ তেনেকুৱা নহয় সেৱাসমূহ আগবঢ়াব লাগিব যিকোনো স্কিম আনিলে তাৰপৰা যাতে জনসাধাৰণৰ উন্নতি হয় সেই বিষয়ে আমি সেই কথাটো আগত ভাবি ল'ব লাগিব কেৱল সেই ধনী মানুহখিনিকে ধনী বনাই গৈ থাকিম কৰ্পৰেট মানুহখিনিকে লাভান্বিত কৰি গৈ থাকিম সেইটো ভাবিলে নহ'ব কিন্তু এটা সেইটো ভাবা যায় কাৰণ সেইবিলাক কৰ্পৰেট মানুহে যদি ইলেকশ্যনৰ টাইমত পৰা মোটা ধন অকণ দিব পাৰে হয়নে নহয় কিন্তু তেওঁলোকে জিকিব ক'ৰ পৰা এই গৰীবৰ ভোটৰ দিয়ে জিকিব কিন্তু ভোটটো কিনিবৰ কাৰণে পইচা ব্যৱহাৰ কৰে
মানি মাছল পাৱাৰ দেখায় তো সেইটো ক'ৰ পৰা আহিব সেই কৰ্পৰেট ছেক্টৰৰ পৰা আহে নহয় জানো চিক দ্য পাব্লিক ইণ্টাৰেষ্টটো আমি বিচাৰিব লাগিব সেইটো পূৰ কৰিবলৈ চেষ্টা কৰিব লাগিব মানুহৰ যদি যিটো প্ৰয়োজন আছে সেইটো বিষয়ে গমেই নাপাওঁ যিকোনো ইনিচিয়েটিভ যিটি আনি থাকিলে নহ'ব নহয় মানুহৰ যিটো প্ৰয়োজন সেইটো পূৰ কৰিবলৈ চেষ্টা কৰিব লাগিব মানুহৰ যিখিনি ইছ্যু আছে গ্ৰিভেন্সেছ আছে সেইখিনি নাইকিয়া কৰিবলৈ চেষ্টা কৰিব লাগিব তো পাব্লিক ইণ্টাৰেষ্টটো আমি মাইণ্ডত ৰাখিব লাগিব কনচিডাৰ কৰিব লাগিব ভেলু দ্য চিটিজেনশ্বিপ অভাৰ এণ্টাৰপ্ৰেনাৰশ্বিপ নাগৰিকত্ব দিছা গতিকে নাগৰিকসকলৰ ভালৰ কাৰণেও কাম কৰিব লাগিব থিংক ষ্ট্ৰেটেজিকেলি এণ্ড এক্ট ডেম'ক্ৰেটিকেলি ষ্ট্ৰেটেজিকভাৱে আমি আগবাঢ়ি যাব লাগিব ঠিক আছে আৰু ডেম'ক্ৰেটিকেলি কামবোৰ কৰি যাব লাগিব ৰেকগনাইজ ডেট একাউণ্টেবিলিটি ইজ নট চিম্পল সঁচাকৈ একাউণ্টেবিলিটি বহুত এটা টান ফাৰ্চুই হয় কোন হয় যিটো মানুহৰ খুব নাথাকেই নিজৰ ভুলটো মানুহে লুকুৱাবলৈ চেষ্টা কৰে ঘপক এজনী ধৰি লৈ তইতো কৈছিলি নে না মই কোৱা নাই নহয় বেলেগ চাগে ই কৰি থৈ গ'ল চাগে কেনেকৈ নিজৰ ভুলটো লুকুৱাব পাৰোঁ সেইটো চেষ্টা সকলোৱে কৰে গতিকে একাউণ্টেবিলিটি সঁচাকৈ চিম্পল নহয় সেইটো কথা আমি ৰেকগনাইজ কৰিব লাগিব একচেপ্ট কৰিব লাগিব আৰু তথাপিও আমি একাউণ্টেবিলিটি প্ৰমোট কৰিবলৈ চেষ্টা কৰিব লাগিব কাৰণ যদি অফিচাৰবিলাকে গভৰ্ণমেণ্ট এমপ্লয়ীবিলাকে একাউণ্টেবিলিটি নলয় তেন্তে জনসাধাৰণে কাৰ ওচৰত যাব তেওঁলোকে যিনি ছাৰ্ভিচ ডেলিভাৰী কৰাত ব্যৰ্থ হৈছে তেনেহ'লে তেওঁলোকে নিজৰ ভুলটো মানি ল'ব লাগিব আৰু তাৰ ওপৰত কাম কৰিব লাগিব তেতিয়াহে ছাৰ্ভিচ ডেলিভাৰী পাব্লিক ছাৰ্ভিচ ডেলিভাৰী বেটাৰ হ'ব ছাৰ্ভ ৰাডাৰ দেন ষ্টেয়াৰ সেৱা আগবঢ়োৱা ভেলু পিপুল নট জাষ্ট প্ৰডাক্টিভিটি মানুহক কেতিয়াও জখলা হিচাপে চাব নালাগে তেওঁলোকক এণ্ড হিচাপে চাব লাগে মানুহক ব্যৱহাৰ কৰি মই ওপৰলৈ যাম সেইটো নহয় তুমি মানুহৰ কাৰণে সেৱা আগবঢ়োৱা মানুহক এজন মানুহক এণ্ড হিচাপে চাব লাগে তেওঁক জখলা হিচাপে ব্যৱহাৰ কৰি ওপৰলৈ যাব নালাগে মানুহক ভেলু দিব লাগে নেক্সট কৈছে নিউ পাব্লিক মেনেজমেণ্ট ক্ৰিষ্টফাৰ হুডে নিউ পাব্লিক মেনেজমেণ্ট তাৰ ওপৰত কৈছে কি কৈছে চাওঁ দ্য ফ'কাছ অফ নিউ পাব্লিক মেনেজমেণ্ট ইজ অন 3 E's তিনিটা ই কথা কৈছে কিনো তিনিটা ই এফিচিয়েঞ্চি ইকনমি এণ্ড ইফেক্টিভনেছ এফিচিয়েণ্ট হ'ব লাগিব ইকনমিকেল হ'ব লাগিব আৰু ইফেক্টিভনেছো হ'ব লাগিব PDS চিষ্টেমটোৰ কথাই ভাবা পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম সেইটো তোমাৰ এফিচিয়েণ্ট হ'ব লাগিব ৱেষ্টেজ হ'লে নহ'ব কাৰণ ৰিচোৰ্চবিলাক কনষ্টেণ্ট হয় ইকনমিকেল হ'ব লাগিব PDS চিষ্টেমটো দিব যাওঁতে যদি বহুত টকা খৰচ হৈ যায় কি লাভটো হ'ব মানুহৰ হাতত পৌঁতেচোন সুলভ মূল্য সলনি বহুত দাম হৈ যাবগৈ ইফেক্টিভনেছ হ'ব লাগিব সেইটোৰ পৰা মানুহৰ উন্নতি হ'ব লাগিব মানুহৰ উপকাৰ হ'ব লাগিব তো এফিচিয়েঞ্চি ইকনমি এণ্ড ইফেক্টিভনেছ এই তিনিটা থাকিলেহে তোমাৰ পাব্লিক মেনেজমেণ্টটো ভাল হ'ব চেলিয়েণ্ট ফিচাৰ্ছ থ্ৰাষ্ট ইজ অন এফিচিয়েঞ্চি মেনেজমেণ্ট এণ্ড পাৰফৰ্মেঞ্চ এপ্ৰেইজেল যাৰ পাৰফৰ্মেঞ্চ ভাল সি এৱাৰ্ড পাব যাৰ পাৰফৰ্মেঞ্চ বেয়া তেন্তে সি অকণমান গালি খাব কষ্ট কাটিং খৰচটো কমাই দে যিমান পৰা খৰচটো কমা পঞ্জাৱৰ পৰা যেনে আলু আনোতে যেনে ইয়াত ট্ৰেন্সপৰ্টেশ্যন আমাৰ বহুত খৰচ হৈ যায় তো মানুহৰ হাতত পোৱালৈকে আলু দামটো অৰিজিনেলি যদি 20 টকা আছিলে ট্ৰেন্সপৰ্টেশ্যনত 50 টকা গুচি গ'ল তেন্তে মানুহৰ হাতত পৌঁতেচোনটো 70-80 টকা হৈ যাব গতিকে লজিষ্টিক আমি এফিচিয়েণ্ট কৰিব লাগিব কষ্ট কাটিং কৰিব লাগিব কণ্ট্ৰেক্টিং আউট টু ফষ্টাৰ কম্পিটিশ্যন বঢ়াব লাগিব যিহেতু আমাৰ কেপিটেলিষ্টৰ পিনে ঢাল খাইছেই ছ'চিয়েলিষ্ট কাণ্ট্ৰিখন আমাৰ কেপিটেলিজমৰ পিনে ঢাল খাইছেই গতিকে কম্পিটিশ্যনটো অলপ বঢ়া ফেয়াৰ কম্পিটিশ্যন টান তাত মনোপলি হ'ব নিদিবি ইটছ মেনেজমেণ্ট ইজ কেৰেক্টাৰাইজড বাই আউটপুট টাৰ্গেটছ লিমিটেড টাৰ্ম কণ্ট্ৰেক্টছ মনিটাৰী ইনচেণ্টিভছ এণ্ড ফ্ৰীডম টু মেনেজ পাব্লিক মেনেজমেণ্টৰ যদি ফ্ৰীডম নিদিয়ে তেনেহ'লে কি হ'ব মানিটাৰী ইনচেণ্টিভ নিদিয়ে তেন্তে কি হ'ব ইকনমি ঢপ মাৰি যাব এণ্টাৰপ্ৰিনিউৰিয়েল গভৰ্ণমেণ্ট অছবৰ্ণ এণ্ড গেবলাৰ এণ্টাৰপ্ৰিনিউৰিয়েল গভৰ্ণমেণ্টৰ কথা হৈছে 10-point প্ৰগ্ৰেম ফৰ এণ্টাৰপ্ৰিনিউৰিয়েল গভৰ্ণমেণ্ট তাৰ কাৰণে 10টা পইণ্ট দিছে কি এম্পাৱাৰ চিটিজেন্স বাই শিফটিং কণ্ট্ৰল আউট অফ বিউৰ'ক্ৰেচি তো বিউৰ'ক্ৰেচি মানে সেই ৰেড টেপিজমটো আমি কমাব লাগিব আৰু চিটিজেনক এম্পাৱাৰ কৰিব লাগিব ড্ৰিভেন বাই মিছন এণ্ড নট বাই ৰুলছ এণ্ড ৰেগুলেশ্যন বেছি ৰুলছ ৰেগুলেশ্যন মানিব গৈ পেলাই এটা সময়ত কি হৈছে লাইচেঞ্চ ৰাজ হৈ গৈছিলে গৈ মেনুফেকচাৰিং ছেক্টৰ সেইকাৰণে এতিয়াও অৱস্থা নাই এটা সময়ত তাক কলিতে তাক মোহাৰি পেলাইছিলে ৰুল ৰেগুলেশ্যন বহুতবোৰ দি পেলাই গতিকে সেই ৰুল ৰেগুলেশ্যনবিলাক অকণমান
কি কৈছে ষ্ট্ৰীমলাইন কৰিব দিছে অকণ লাইটাৰ মুড দিব দিছে সিহঁতক লাইট কৰিব দিছে ইমান হাৰ্ড এণ্ড ফাষ্ট ৰুল কৰি দিছে যে মেনুফেকচাৰিং চেক্টৰ আমাৰ কোৱালিটি মহৰি গ'ল মেজাৰ পাৰফৰ্মেঞ্চ থ্ৰু আউটকামছ এণ্ড নট থ্ৰু ইনপুটছ যিটো পাৰফৰ্মেঞ্চ হ'ব সেইটো আউটকামৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি মেজাৰ কৰিম কেনেকুৱা হৈছে প্ৰমোট কম্পিটিশ্যন বিটুইন ডাইভাৰ্ছ প্ৰভাইডাৰ্ছ অফ গুড এণ্ড ছাৰ্ভিছ যদি প্ৰভাইডাৰ এজনেই থাকে তেওঁ কি হ'ব মন'পলি হৈ যাব কম্পিটিশ্যনটো ফেয়াৰ হৈ থাকিব জানো নাথাকে গতিকে গুড এণ্ড ছাৰ্ভিছ প্ৰভাইডাৰসকলৰ মাজত ফেয়াৰ কম্পিটিশ্যন এটা আনিব লাগে আৰু ডাইভাৰ্ছ প্ৰভাইডাৰ আহিবলৈ প্লেটফৰ্ম এটা বনাই দিব লাগে তেতিয়াহে ভাল কোৱালিটিৰ গুড এণ্ড ছাৰ্ভিছ দিবৰ কাৰণে কম্পিটিশ্যন হ'ব আৰু তাৰ ফলত চবচে লাভান্বিত কোন হ'ব আমাৰ দৰে সাধাৰণ মানুহবোৰ কম দামতে ভাল কোৱালিটি বস্তু পাবলৈ সক্ষম হ'ব সেইটো এইটো কেপিটেলিজমৰ বাহাদুৰি ৰিডিফাইন ক্লায়েণ্টছ এজ কাষ্টমাৰ্ছ এণ্ড অফাৰ দেম চইচেছ তো চইচেছবোৰ বহুৱা কাষ্টমাৰবিলাকৰ চইচেছবোৰ থাকিব লাগিব এটাই যদি চইচ থাকে তেন্তে সেইটো বস্তুৱে কিনি থাকিব আকৌ মন'পলি হৈ যাব তো কাষ্টমাৰ কাৰণে চইচবোৰ বঢ়াব লাগিব প্ৰিভেণ্ট প্ৰব্লেমছ ৰাডাৰ দেন কিউৰিং দেম প্ৰব্লেমবোৰ হোৱাৰ আগতে সেইটো বাধা দিয়ে হোৱালৈ ৰখি থাকিব নালাগে তাৰ ওচৰত তুমি তাত মলম লগাব নালাগে এমফাচিছ ইজ নট অনলি অন স্পেণ্ডিং মানি বাট অলছ' স্পেণ্ডিং ইট ৱাইজলি টকা আছে টকা খৰচ কৰিব লাগিব কিন্তু কি কৰিব লাগিব টকা খৰচটো এটা ৱাইজলি খৰচ কৰিব লাগিব য'তে ত'তে যা তা খৰচ কৰি দিলে নহ'ব নিজৰ প্ৰয়োজনখিনি পূৰ হোৱাকৈ পইচাখিনি খৰচ কৰিলে হ'ল এমব্ৰেচেছ পাৰ্টিচিপেটৰী মেনেজমেণ্ট চিটিজেনবিলাকৰ পাৰ্টিচিপেশ্যন আমি তাত এনকাৰেজ কৰিব লাগিব প্ৰিফাৰ মাৰ্কেট মেকানিজম টু বিউৰ'ক্ৰেটিক মেকানিজম তো মাৰ্কেটৰ ওপৰত এৰি দিব দিছে বেছি বিউৰ'ক্ৰেটিক হাৰ্ডেল আনিব দিয়া নাই মাৰ্কেটৰ ওপৰত এৰি দিয়ে মাৰ্কেটত ডিমাণ্ড ছাপ্লাই ওপৰত বস্তুটোৰ ইনপুট আউটপুট এক্সপৰ্ট ইম্পৰ্ট চলি থাকিব মাৰ্কেটৰ ওপৰত এৰি দিব দিছে মাৰ্কেটটো স্লাইটলি অকণমান কণ্ট্ৰল কৰি থাকিলে হ'ল ঠিক আছে যেনেকৈ RBI মাৰ্কেটটো অকণ কণ্ট্ৰল কৰি থাকে যেতিয়া মাৰ্কেটৰ ইনফ্লেশ্যন বেছি হয় RBI ৰেপৰ ৰেটটো বঢ়াই দিব নহয় জানো তেনেকৈ মাৰ্কেটটো কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে কিন্তু বেছিভাগ 80-90% মাৰ্কেটখন এৰিয়ে দিয়ে যেতিয়া মাৰ্কেটৰ অকণমান গণ্ডগোল হয় তেতিয়াহে অকণমান হাত লগায় ষ্টিমুলেট পাব্লিক প্ৰাইভেট এণ্ড ভলণ্টাৰী ছেক্টৰ্ছ টু ছল্ভ কমিউনিটি প্ৰব্লেম তো প্ৰব্লেমটো এজন মানুহৰ নহয় সকলো মানুহৰ প্ৰব্লেম সমাজৰ প্ৰব্লেম সকলোৱে মিলি পেলাই আমি সমাধান কৰিব লাগিব এটা বৰ ধুনীয়া থিয়ৰী এটা দিছে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী হবছে আগবঢ়াইছিলে তাৰ বিষয়ে আমি চাওঁ এইবোৰ PSR কনচেপ্ট পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন যিটো অপশ্যনেল পেপাৰ আছে তাৰ কনচেপ্টবোৰ তথাপিও ইয়াত ইথিক্সত সোমোৱাই দিছে ঠিক আছে সেইকাৰণে মানুহে PSR চুজ কৰে অপশ্যনেল হিচাপে তাৰ ইমানেই ডাঙৰ চিলেবাছ ইমানেই ভাল চিলেবাছ ক'ৰবাত নহয় ক'ৰবাত GSয়ে হওক অপশ্যনেল পঢ়িলে GSও কভাৰ হৈছে তো ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীত হবছে কৈছে According to this theory, people surrender some of their rights to a state or authority for protection of remaining rights. তো মানুহে কি কয় তেওঁলোকৰ কিছুমান অধিকাৰ সেই ষ্টেট বা অথৰিটিটোক কি কয় সাৰেণ্ডাৰ কৰি দিয়ে ঠিক আছে যাতে তেওঁলোকৰ বাকীখিনি যিখিনি অধিকাৰ আছে সেইখিনি সুৰক্ষিত হৈ থাকিব পাৰে তো কিবা এটা পাবলৈ হ'লে কিবা এটা হেৰুৱাব লাগিব সেইটো থিয়ৰীৰ কথা কৈছে বাকীখিনি অধিকাৰ যাতে সুৰক্ষিত হৈ থাকে তাৰ কাৰণে তুমি দুই এটা অধিকাৰ হেৰুৱাব লাগিব পাৰে দ্য আইডিয়া অফ সেল্ফ গভৰ্নমেণ্ট ইমানেটছ ফ্ৰম দিছ কনচেপ্ট ফিচাৰ্ছ দ্য উইল এণ্ড নট দ্য মাইট ইজ দ্য বেচিছ অফ গভৰ্নমেণ্ট উইল আৰু মাইটে আগতে গভৰ্নমেণ্ট চলাই আছিলে যাৰ জোৰ তাৰ গভৰ্নমেণ্ট জোৰ যাৰ মুলুক তাৰ তেনেকুৱা কনচেপ্ট আছিলে এতিয়া নহ'ব The value of justice or right or might is the basis of all political society. এটা ডেমক্ৰেচি আহি গ'ল জনতাই ডিচাইড কৰিব কোনে দেশখন চলাব কোনে গভৰ্নমেণ্টখন চলাব আৰু জনতাই কাক ডিচাইড কৰিব যিয়ে ছ'চাইটিত জাষ্টিছ প্ৰমোট কৰে লিবাৰ্টি ইকুৱেলিটি প্ৰমোট কৰে ৰাইট তেওঁলোকৰ ফাণ্ডামেণ্টেল ৰাইটবোৰ প্ৰটেক্ট কৰে আৰু পাব্লিক ছাৰ্ভিচ ভালদৰে ডেলিভাৰ দিব পাৰে তো সেইকাৰণে এখন দেশত যাতে এখন ভাল গভৰ্নমেণ্ট ফৰ্ম হয় তাৰ কাৰণে সেই দেশৰ জনসাধাৰণ পঢ়া শুনা শিক্ষিত হোৱাটো খুবেই জৰুৰী ট্ৰেন্সপাৰেঞ্চি
It is the openness of decision making process, freedom of information to the public and media. তো গভৰ্ণমেণ্টে যিকোনো ডিচিশ্যন লওক কেনেকৈ সেই ডিচিশ্যনটো ল'লে কিয় লৈছে সেই বিষয়ে মিডিয়াই হওক বা পাব্লিকে হওক তেওঁলোকৰ ইনফৰ্মেশ্যনটো দিব লাগিব সেইটোতো ট্ৰেন্সপাৰেঞ্চি তুমি কিয় ডিচিশ্যনটো ল'লা কোৱা তাৰ ৰহস্য কি Resolution 59 of the UN General Assembly of 1946 recognized freedom of information as an integral part of freedom of expression. তো আমাৰ আছে আৰ্টিকল 15ত আছে right to freedom of expression 15ত আছে 19ত আছে তো 19 sorry 19ত আছে তো হেতু কৈছে যে ইউনাইটেড নেশ্যন জেনাৰেল এছেম্বলিত UNGA 1946 তে কি কৈছিলে ফ্ৰীডম অফ ইনফৰমেশ্যন আমি ইনফৰমেশ্যন পাব লাগিব চৰকাৰী ইমান ডাঙৰ এটা দায়িত্ব ইমান ডাঙৰ এটা ডিচিশ্যন কেনেকৈ ল'লে কিহৰ কাৰণে ল'লে সেই বিষয়ে আমি ইনফৰমেশ্যনখিনি পাব লাগিব আৰু সেইখিনি ফ্ৰীডম অফ এক্সপ্ৰেছনৰ আণ্ডাৰতে পৰে বুলি কৈছে ৰাইট টু ইনফৰমেশ্যন এখন কেতিয়া আহিছিলে 2005 আৰ্টিকল কিমান আৰ্টিকল 19(1)(a) In Kulwal and Jaipur Municipal Corporation case, the Supreme Court said that without the right to information, freedom of speech and expression is futile. Right to information jodi nai, freedom of speech or expression o kam nai. Advantage ki, it lead to careful utilization of funds. To fund bo kot khorch hoisa, ki kotha, সকলো transparency থাকিব লাগিব. ক'ত খৰচ কৰিছে কিমান টকা খৰচ কৰিছে খৰচ কৰা বিনিময়ত লাভান্বিত হৈছে নে নাই সেই সকলোবোৰ তুমি জনাব লাগিব গভৰ্ণমেণ্টে জনাব লাগিব কাৰণ গভৰ্ণমেণ্টেতো আমাৰ টেক্স পেয়াৰ মানিবোৰ খৰচ কৰি আছে নহয় জানো তো তেতিয়া সেই ট্ৰান্সপাৰেন্সি থকাৰ কাৰণে ফাণ্ডবোৰৰ ইউটিলাইজেশ্যন ভাল হ'ব ডিচিশ্যন মেকিং বিকামছ ৰেচনেল এণ্ড অবজেক্টিভ আৰু যিহেতু তোমাৰ ওপৰত বেলেগে চকু দি আছে গোটেই জনসাধাৰণৰ চকু দি আছে গোটেই জনসাধাৰণৰ প্ৰশ্নৰ উত্তৰদায়ী হ'ব লাগিব তুমি গতিকে তুমি যিবোৰ ডিচিশ্যন ল'বা ৰেচনেল হ'ব অবজেক্টিভ হ'ব This empowers citizens, foster their participation in public affairs, strengthen participatory democracy, and usher in public-centric governance. সেইকাৰণে গভৰ্ণেন্সটো কি হৈছিলে পিপল চেন্ট্ৰিক হৈ গৈছে মানুহক লৈ পেলাই এতিয়া এডমিনিষ্ট্ৰেশ্যন চলিব গভৰ্ণেন্স চলিব মানুহৰ কাৰণে ডেমক্ৰেচি বাই দ্য পিপল ফৰ দ্য পিপল অফ দ্য পিপল আব্ৰাহিম লিংকনে তেতিয়া কৈ থৈ গৈছিলে এতিয়াও সেইবোৰ ইমপ্লিমেণ্ট হৈ আছে পিপল চেন্ট্ৰিক গভৰ্ণেন্স চলি আছে ট্ৰান্সপাৰেন্সি অফ ইনফৰমেশ্যন ইজ অলছ' চিন এজ ছিগনিফিকেণ্ট ফৰ মটিভেটিং চিটিজেন টু এক্সাৰচাইজ ভইচ পাৱাৰ তো ইনফৰমেশ্যন বিচাৰি পেলাই তেওঁলোকে নিজৰ মাত ভইচটো ৰেইজ কৰিব পাৰে ভইচ পাৱাৰ ইজ ডিফাইন এজ দ্য কেপাচিটি অফ চিটিজেন টু প্ৰেছাৰাইজ দ্য ফ্ৰণ্টলাইন অফিচিয়েল ইন এনচিয়ৰিং ইফেক্টিভ ডেলিভাৰী অফ ছাৰ্ভিচেছ তেওঁলোকে প্ৰেছাৰ দিব পাৰিব নিজৰ মাত মাতি পেলাই তাৰে তেওঁলোকে যিখিনি পাব্লিক ছাৰ্ভিচ আছে সেইখিনি টাইমলি ইফেক্টিভলি ডেলিভাৰ দিব পাৰে ইট ডেভেলপছ ফ্ৰেণ্ডলি ৰিলেশ্যনছ বিটুইন দ্য পাব্লিক এণ্ড দ্য এডমিনিষ্ট্ৰেটৰ ইনষ্টিটিউচনেল মিনছ টু এচিভ ট্ৰান্সপাৰেন্সি ইন এডমিনিষ্ট্ৰেশ্যন কেনেকৈ ট্ৰান্সপাৰেন্সি আনিবা এডমিনিষ্ট্ৰেশ্যনত ট্ৰান্সপাৰেন্সি ইজ নট জাষ্ট এ মিনছ টু ফুলফিল চাৰ্টেন ফাংচন বাট এন এণ্ড ইন ইটছেল্ফ পাৰ্লিয়ামেণ্টাৰী কণ্ট্ৰল আনিব লাগিব কেগৰ কথা আমি পঢ়িছিলোঁ কেগে চাই থাকিব বাজেটৰ পইচা ক'ত কি খৰচ কৰিছে অডিট ৰিপৰ্ট বনাব হয়নে নহয় আকৌ পাব্লিক একাউণ্ট কমিটি এখন স্ক্ৰুটিনাইজ কৰিব গভৰ্ণমেণ্টে ক'ত খৰচ কৰিছে পইচাব ট্ৰান্সপাৰেন্সি তাতে ওলাই পৰিব কথাবোৰ ৰহি ওলাই পৰিব তাতে লেজিছলেটিভ ফ্ৰেমৱৰ্ক RTI Act 2005 অম্বাডছমেন স্কিম লোকপাল বিল কিতাপ পাছ হৈছিলে 2013 চনত সেইবোৰ অম্বাডছমেন স্কিম ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েৰী ক'ৰপৰা লৈছিলে USA কনষ্টিটিউশ্যনৰ পৰা লৈছিলে ই গভৰ্ণেন্সো আনিছে ট্ৰান্সপাৰেন্সি আৰু বাঢ়ি গৈছে এতিয়া টেবুলে পইচা খৰচ কৰিব নালাগে কাম কৰিবৰ কাৰণে ই গভৰ্ণেন্স হৈ গ'ল টেবুলৰ কনচেপ্টটো আঁতৰাই দিলে কাৰাপশ্যনৰ স্ক'পটো কমি গ'ল ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ কাৰাপশ্যন কৰিব নোৱাৰে এতিয়া বেনিফিচিয়াৰীবিলাকে ডাইৰেক্টলি তেওঁলোকৰ একাউণ্টত পইচা সোমাই যাব ফ্ৰী প্ৰেছক কণ্ট্ৰল কৰি থাকিলে নহ'ব মিডিয়া জাৰ্নেলিজম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ গতিকে তাৰ কাম কি গভৰ্ণমেণ্টৰ কথাবোৰ জনসাধাৰণক জনোৱা আৰু জনসাধাৰণৰ যিখিনি প্ৰব্লেম গভৰ্ণমেণ্টক জনোৱা সেই মেছেজটো ইটো সিটোক দি থাকিব মেছেঞ্জাৰ তো সেই প্ৰেছক ফ্ৰীডম দিব লাগিব
সিহঁতৰ যদি ফ্ৰীডম অফ স্পীচ আৰু এক্সপ্ৰেছন কাৰ্ভ কৰি পেলাই থৈ দিয়ে, কণ্ট্ৰল কৰি দিয়ে, তেন্তে কি হ'ব? গভৰ্ণমেণ্টে যদি সিহঁতক কণ্ট্ৰল কৰি কেৱল নিজৰ গুণানুকীৰ্তন কৰি থাকিব দিয়ে, তেতিয়া মানুহ কি হ'ব? মেনুপ্লেট হৈ যাব। ইছ্যুজ উইথ ৰেচপেক্ট টু ট্ৰেন্সপাৰেঞ্চি ইন ইণ্ডিয়া। ট্ৰেন্সপাৰেঞ্চিক লৈ পেলাই কি কি ইছ্যু আছে? অফিচিয়েল ছিক্ৰেট এক্ট, এখন ডাইৰেক্ট ৰাইট টু ইনফৰমেশ্যন এক্টৰ অপজিটত আহি যাব, অপনেণ্ট হয়। অফিচিয়েল ছিক্ৰেট এক্ট 1923 আহিছিলে, বিফৰ ইণ্ডিপেণ্ডেঞ্চ, ইয়াৰ কলনিয়েল লিগেচি। তাৰ আণ্ডাৰত কি হয়? কিছুমান কনফিডেঞ্চিয়েল মেটাৰ, গভৰ্ণমেণ্টৰ কিছুমান কনফিডেঞ্চিয়েল মেটাৰ আছে, সেইবোৰ কিন্তু কাকো নজনায়, চিটিজেনকো নজনায়। সেইবোৰত কিন্তু RTI মাৰি লাভ নাই। এতিয়া কি হয়? আমাৰ ইণ্ডিয়াৰ যিখিনি নিউক্লিয়াৰ ৱেপন আছে, তাৰ ক'ডটো আমি থৈ না জনসাধাৰণক নজনায়। ঠিক আছে? সেইবোৰ কোনে জানে? PM জানিব পাৰে, ডিফেন্সৰ মানুহে জানিব পাৰে, বা হেড অফ ষ্টেটে গম পাব পাৰে। সেইকাৰণে যিয়ে হেড অফ ষ্টেট এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ পষ্টবোৰ তাত বহে, তো তেওঁলোকক ৰিটায়াৰমেণ্টৰ পিছতো সুৰক্ষা দি থাকে, কাৰণ তেওঁলোককো কিডনেপ কৰি পেলাই বহুতখিনি তথ্য উলিয়াই ল'ব পাৰে। গতিকে কিছুমান কনফিডেঞ্চিয়েল মেটাৰ থাকে চৰকাৰত, তো সেইবোৰ মানে কমন চিটিজেনক জনাব নিবিচাৰে। জনালে এইটো নেশ্যনেল ছিকিউৰিটিৰ কাৰণে থ্ৰেট আহিব পাৰে। সেই নিউক্লিয়াৰ ৱেপনৰ ক'ডটো যদি মানুহৰ কানে কানে বাগৰি গৈ পেলাই টেৰৰিষ্টৰ হাতত পৰেগৈ, তেন্তে আমাৰ নেশ্যনেল ছিকিউৰিটিৰ প্ৰতি থ্ৰেট আহি যাব। কিন্তু তাৰ আণ্ডাৰতে এতিয়া সেইটো মিছ ইউজ কৰে অফিচিয়েল ছিক্ৰেট এক্টখন। যিকোনো কথা গভৰ্ণমেণ্টৰ নাই এইখিনি কনফিডেঞ্চিয়েল মেটাৰ, এইখিনি কাকো জনাব নোৱাৰি, এই বুলি কৈ পেলাই কি কৰে? বহুতকেইটা স্কেম কনফিডেঞ্চিয়েল মেটাৰ বুলিয়ে অফিচিয়েল ছিক্ৰেট এক্টৰ আণ্ডাৰত লুকুৱাই পেলাই থৈ দিয়ে। তখন মিছ ইউজ কৰা হৈছে। অফিচিয়েল ছিক্ৰেট এক্ট ব্ৰডলি ডিলছ উইথ টু এছপেক্ট, স্পাইং অৰ এছপিয়নেজ এণ্ড ডিছক্ল'জাৰ অফ ছিক্ৰেট ইনফৰমেশ্যন অফ দি গভৰ্ণমেণ্ট। গভৰ্ণমেণ্টৰ ছিক্ৰেট ইনফৰমেশ্যন ডিছক্ল'জাৰ নকৰে, স্পাই কৰি থাকিব পাৰে কোনোবাই, হয়নে নহয়? However, the Official Secret Act does not define the secret information. The government follows the Manual of Departmental Security Instruction 1994 for classifying a document as a secret. তো অফিচিয়েল ছিক্ৰেট এক্টত সেইটো মেনশ্যনে নাই কোনবোৰ ইনফৰমেশ্যন ছিক্ৰেট বুলি ক'ব, কোনখিনি নক'ব, অকণমান এম্বিগিউটি আছে। তাৰেই মানে সেই লুপ হ'লটোৰ কি কয় ফাইদা উঠাই থাকে, কাৰণ ইয়াত কোৱাই নাই, এক্সপ্লিচিটলি মেনশ্যন নাই কোনখিনি ইনফৰমেশ্যন ছিক্ৰেট হ'ব, কোনখিনি নহয়। এতিয়া মই উদাহৰণহে দিছোঁ নিউক্লিয়াৰ ৱেপনৰ কথাটো, আৰু সেইখিনি কোনখিনি হ'ব ছিক্ৰেট ইনফৰমেশ্যন, কোনখিনি নহয়, সেইখিনি ক'ৰ পৰা সিহঁতে ফ'ল' কৰে? মেনুৱেল অফ ডিপাৰ্টমেণ্টেল ছিকিউৰিটি ইনষ্ট্ৰাকশ্যন 1994। তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই কোনোবা এটা ডকুমেণ্ট সিহঁতে ছিক্ৰেট বুলি ক্লাছিফাই কৰি দিয়ে। তো তাৰ অপনেণ্টত আহিব RTI এক্ট। ইট ইজ দ্য ল ডেট গিভছ এন অৰ্ডিনাৰী চিটিজেন দ্য ৰাইট টু আস্ক কুৱেশ্যন টু দ্য গভৰ্ণমেণ্ট। এতিয়া চিটিজেনক ইমানখিনি এম্পাৱাৰ কৰিছে যে তেওঁ কি কৰিব পাৰে? গভৰ্ণমেণ্টক ডাইৰেক্ট কুৱেশ্যন কৰিব পাৰে, RTI এপ্লিকেশ্যন মাৰিলে হ'ল। ইট ইজ এ টুল অফ পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি হুইচ আৰ্গুমেণ্টছ গুড গভাৰ্নেন্স এণ্ড ছ'চিঅ' ছাৰ্ভিচ ডেলিভাৰী। আৰু সেইকাৰণে এইটো পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি প্ৰমোট কৰিছে। চৰকাৰ চলাওঁতে এতিয়া চিটিজেনেও কি কৰিব পাৰে? নিজে কুৱেশ্যন কৰিব পাৰে। ডেম'ক্ৰেচি ইয়াতকৈ বেছিকৈ পাৰ্টিচিপেটৰী কেনেকৈ হ'ব পাৰে আৰু। However, 2019 amendment weakened the act. 2019 এমেণ্ডমেণ্ট আনিলে আৰু এই এক্টখন কমজোৰ কৰি দিলে। The amendment removed fixed tenure for Chief and other Information Commissioner. তো চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকে CIC, আৰু আদাৰ ইনফৰমেশ্যন কমিশ্যনাৰ থাকে সেই পাব্লিক ইনফৰমেশ্যন কমিশ্যনাৰ। তেওঁলোকৰ মানে টেনিয়ৰটো আগতে ফিক্স আছিলে, কিন্তু এতিয়া ফিক্স নহয়। তেওঁলোকৰ যেতিয়াই মন যায় তেতিয়াই তেওঁলোকক তাৰপৰা মানে উলিয়াই পেলাই বেলেগক সময় দিব পাৰে। তো ফিক্স নোহোৱাৰ কাৰণে মানে তেওঁলোকে এতিয়া ভয় খাই থাকিব, এই ক'ৰবা উল্টা পুল্টা কৰিবি আকৌ গভৰ্ণমেণ্ট আমাক উলিয়াই দিব। তো তেওঁলোকে কামৰ যিখিনি ইণ্ডিপেণ্ডেঞ্চ আছিলে সেইখিনি নাইকিয়া হৈ গৈছে বুলি কৈছে। এলাউইং দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট টু ডিটাৰমাইন দেয়াৰ টাৰ্ম। তো সেইকাৰণে অপজিশ্যনে কুৱেশ্যন কৰিছিলে যে যিখিনি চিফ ইনফৰমেশ্যন কমিশ্যনাৰ আছে বা আদাৰ ইনফৰমেশ্যন কমিশ্যনাৰ, তেওঁলোকৰ টেনিয়ৰটো ফিক্স কৰি দিব লাগে যাতে তেওঁলোকে ইণ্ডিপেণ্ডেণ্টলি কামখিনি কৰিব পাৰে। এতিয়া তেওঁলোকে কি কৰিব? গভৰ্ণমেণ্টৰ এগেইনষ্টত যাবৰ কাৰণে ভয় কৰিব, কাৰণ তেওঁলোকৰ টেনিয়ৰটো ফিক্স নহয়, উল্টা পুল্টা কৰিব, গ'ল সিহঁতৰ টেনিয়ৰ। Earlier, the CIC's salary was equivalent to the Chief Election Commissioner and ICs were on par with Election Commissioner. আৰু চেলেৰিটো ডিক্ৰিজ কৰি দিলে। আগতে চেলেৰিটো একদম চিফ ইলেকশ্যন কমিশ্যনাৰৰ সৈতে সমান আছিলে,
এটা কিন্তু কি হ'ল তাৰ চেলেৰিটো ডিক্ৰিজ কৰি দিলে দ্য এমেণ্ডমেণ্ট এলাউড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট টু ৰেগুলেট দ্য টাৰ্মছ অফ ছাৰ্ভিচ ফৰ ষ্টেট ইনফৰ্মেশ্যন কমিশ্যন ইভেন ষ্টেট লেভেলতো এইটো মানে ডাইৰেক্ট ফেডাৰেলিজমৰ ওপৰতে এটেক মাৰি দিছে ষ্টেট লেভেলত যিখিনি ইনফৰ্মেশ্যন কমিশ্যন আছে সিহঁতৰ চেলেৰি পৰ্যন্ত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কণ্ট্ৰল কৰিব পাৰে ডাইৰেক্ট এটেক অন ফেডাৰেলিজম বুলি কওঁ আৰু এখন এক্ট আছে ভেৰি ইম্পৰ্টেণ্ট হুইচেল ব্লোৱাৰ এক্ট তোমাৰ যি ডিপাৰ্টমেণ্টৰ কোনোবাই ঘোষ খাই আছে তুমি দেখিছা গৈ পেলাই ধুনীয়াকৈ চিনক কৈ দিলা তো তোমাৰ আইডেণ্টিটিটো ওলাই নপৰিলে সাপো মৰি গ'ল আৰু লাঠিও নাভাঙিলে ঠিক আছে তোমাৰ আইডেণ্টিটি ছেফ হৈ থাকিলে আৰু কৰাপশ্যন কৰাজন ধৰা পৰিলে আৰু কৰাপশ্যন কৰাজন ধৰা পোৱাৰ লগে লগে কি হ'ল এতিয়া বাকীবোৰে কৰাপশ্যন কৰিবলৈ ভয় কৰিব তো হুইচেল ব্লোৱাৰ এক্টখন আহিছিলে 2014 চনত দ্য এক্ট এষ্টাব্লিছেছ এ মেকানিজম টু ৰিচিভ কমপ্লেইণ্টছ related to disclosure of allegation of corruption or willful misuse of power or discretion. এটা অফিচাৰবিলাকে যিখিনি ডিছক্ৰিশ্যনেৰী পাৱাৰ আছে তাতো মিছইউজ কৰা দেখিবলৈ পোৱা যায় against any public servant or to inquire or cause an inquiry into such disclosure. It allows any person, including a public servant, to make a public interest disclosure before a competent authority which is yet to be operationalized. However, the Whistleblower Act 2014 has not yet been fully operationalized by the central government through a notification in the official gazette. তো বনাই পেলাই থৈ দিছে কিন্তু এতিয়ালৈকে সেইখন ভালকৈ অপাৰেশ্যন মানে ভালকৈ ইমপ্লিমেণ্ট কৰা হোৱাই নাই সেইবিলাকে যেতিয়া গভৰ্ণমেণ্টে দেখিব তাৰ মানে অকণমান থ্ৰেট আহিছে কিবা এটা একখন আহি পেলাই সেইখন ভালকৈ ইমপ্লিমেণ্টে নকৰে মানুহক দেখাই পেলাই লৈ আনে কিন্তু ইমপ্লিমেণ্ট নকৰে কাৰণ নহ'লে সিহঁতৰ গোটেই উৰহি উৰুবোৰ ওলাই পৰিব Conclusion. Therefore, we can say that in broad sense, transparency refers not only to the level of openness, accessibility and reliability of information, but also to the style of functioning and the priorities accorded by the government in policy making. So, transparency আমাক কেৱল openness নানে, accessibility নানে, informationবোৰ ওলাই অহাত আমাক সহায় নকৰে। কি কয় গভৰ্ণমেণ্টক ভালকৈ পলিচি মেকিং কৰাত সহায় কৰিব। ঠিক আছে বেটাৰ ডিচিশ্যন মেকিং কৰাত সহায় কৰিব কেছ ষ্টাডিৰ ৰাজ যাদৱ এণ্ড IAS অফিচাৰ ইন ৰাজস্থান ইমপ্লিমেণ্টেড ৰিয়েল টাইম মনিটৰিং ছিষ্টেম টু ট্ৰেক গভৰ্ণমেণ্ট প্ৰজেক্ট এণ্ড এক্সপেণ্ডিচাৰ তো ৰাজস্থানৰ IAS অফিচাৰ আছিলে ৰাজ যাদৱ তেখেতে কি ক'লে ৰাজস্থানৰ যিখিনি গভৰ্ণমেণ্টৰ প্ৰজেক্ট চলি আছে ক'ত কিমান কাম আগবাঢ়িছে ক'ত ৰখি আছে সেই সকলো ট্ৰেকিং কৰিব ষ্টাৰ্ট কৰিলে আৰু ক'ত কিমান খৰচ হৈছে সেইবোৰ ট্ৰেক কৰিলে তাৰ ফলত কি হ'ল যিখিনি কণ্ট্ৰেক্টৰ আছিলে প্ৰজেক্টবিলাকৰ লগত জড়িত যিখিনি ষ্টেক হোল্ডাৰ আছিলে তেওঁলোকৰ মানে বেছি এলাৰ্ট হৈ গ'ল এতিয়া চাবি দেই IAS কিন্তু চকু দি আছে ভালকৈ কাম কৰ টাইমলি কাম কৰ য'ত ত'ত খৰচ নকৰিবি কৰাপশ্যনৰ স্ক'পে নাৰাখিবি নহ'লে মৰিলোঁ আমি আৰু তো অকণমান চকু দিলে কামটো ভালকৈ হৈ যায় ইণ্ট্ৰডিউচ পাব্লিক ডেছবৰ্ড ৱেৰ চিটিজেনছ কুড ভিউ গভৰ্ণমেণ্ট স্পেণ্ডিং প্ৰজেক্ট টাইমলাইনছ এণ্ড প্ৰগ্ৰেছ ৰিপৰ্ট পাব্লিক ডেছবৰ্ড ইণ্ট্ৰডিউচ কৰি দিলে পাব্লিকৰ ডেছবৰ্ডত মানুহে ডাইৰেক্ট চাব পাৰিব যে আমুকটো জেগাত আমুকটো গভৰ্ণমেণ্টৰ প্ৰজেক্ট চলি আছে আৰু তাৰ নামত ইমানখিনি টকা খৰচ হৈছে ইমানখিনি টকা বাজেট এল'কেট কৰা হৈছে আৰু সেইটো কিমান দিনৰ ভিতৰত কমপ্লিট হ'ব চব ৰিপৰ্ট পাব্লিক ডেছবৰ্ডত পাব্লিছ কৰি থাকিব লাগিব ঠিক আছে চবেই ৰিপৰ্ট দি থাকিব লাগিব প্ৰজেক্টৰ লগত জড়িত ষ্টেক হোল্ডাৰবিলাকে ৰিপৰ্ট দি থাকিব লাগিব তো ইমান চকু দিয়াৰ কাৰণে তাত কি হ'ল প্ৰজেক্টবিলাক টাইমলি ইমপ্লিমেণ্ট হ'ল আৰু তাত কৰাপশ্যনো নহ'ল আৰু গভৰ্ণমেণ্টৰ স্পেণ্ডিং ভাল কামত খৰচ হৈ গ'ল তো ট্ৰেন্সপাৰেঞ্চিৰ ইমান ভাল বাহাদুৰি আছে মেকানিজম টু এনচিঅ'ৰ প্ৰবিটি ইন ইণ্ডিয়া তো ইণ্ডিয়াত প্ৰবিটি আমি কেনেকৈ এনচিঅ'ৰ কৰিম ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰাইট টু ইনফৰ্মেশ্যন এক্ট সেইখনৰ জৰিয়তে আমি প্ৰবিটিটো আনিব পাৰোঁ প্ৰবিটি মানে কি আছিলে নিজৰ মৰেল প্ৰিন্সিপালখিনি কোনো কাৰণত কম্প্ৰমাইজ নকৰা তাৰ কাৰণে আমি ৰাইট টু ইনফৰ্মেশ্যন এক্ট The definition of public authorities who are placed under obligation to provide information is also wide. তো এটা যেতিয়া RTI কাৰণে এপ্লাই কৰিব যিকোনো টপিকৰ ওপৰত যদি সেইটো অফিচিয়েল চিক্ৰেট এক্টৰ আণ্ডাৰত নাহে তেন্তে তাৰ ওপৰত ইনফৰ্মেশ্যন তোমাক প্ৰভাইড কৰিবই লাগিব বাধ্য তেওঁলোক টাইম পিৰিয়ড এপ্লাই কৰা 30 দিনৰ ভিতৰতে আহি যাব আৰু যদি নাহে তেন্তে তুমি কমপ্লেইন কৰিব পাৰা
কিয়নে নহয় ষ্টেট ইনফৰমেশ্যন কমিশ্যন থাকিব চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন থাকিব সিহঁতৰ কাম কি থাকিব দেয়াৰ মেজৰ ফাংচন ইজ টু লিচন টু আপিলছ এগেইনষ্ট দ্য অৰ্ডাৰ অফ আপিলেট অথৰিটি তো আপিলেট অথৰিটি তুমি যেতিয়া আপিল কৰিবা সেই আপিলবিলাকৰ শুনানি কোনে কৰিব ষ্টেট ইনফৰমেশ্যন কমিশ্যন আৰু চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন পেনাল্টিও লগাব তোমাক Section 4 of the RTI Act requires suo-motu disclosure of information by each public authority. নিজে নিজে সেই ইনফৰমেশ্যনখিনি দিব লাগিব Section 8(1) mentions exemptions against furnishing information under RTI Act. তো RTI Act আণ্ডাৰটো তুমি সকলো ধৰণৰ ইনফৰমেশ্যন নাপাব পাৰা কিছুমান এক্সামশ্যন থাকিব পাৰে আৰু কোনোবাই মানে কি হয় এনেই মন গৈছে RTI এপ্লিকেশ্যন কৰি আছে তেনেকুৱা সিহঁতকো কিন্তু এহেকা দিবৰ কাৰণে প্ৰভিজন দিয়া আছে নহ'লে আছেই বুলি চিষ্টেমটো আছে বুলি যোনে কোনে জিটি খুটি থাকিব সুধিব যে মোদীজী আপুনি আমটো কেঁচাই খায় নে পকাই খাই ভাল পায় এইবিলাক সুধি পেলাই RTI মাৰি দিব তো তেনেকুৱা ধৰণৰ কেছবিলাক যাতে নহয় তাৰ কাৰণেও মানে চেষ্টা কৰিছে হিউজ পেণ্ডেঞ্চি অফ কেছেছ কিন্তু RTI এক্টৰ নামত বহুত কেছ ফাইল কৰিছে কিন্তু সেইবোৰ এতিয়াও মানে এই চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু ষ্টেট ইনফৰমেশ্যন কমিশ্যনবিলাকত এতিয়াও 2.2 লাখ কেছেছ পেণ্ডিং হৈ আছে ঠিক আছে তো RTI এক্টখনৰ আণ্ডাৰত পৰা এপ্লাই কৰি আছে কিন্তু সেই মৰ্মে সিহঁতে কি কৰিব পৰা নাই দিব পৰা নাই How to bring probity in governance? Governance of probity কেনেকৈ আনিম Making grievance redressal mandatory. তো grievance complaint যিখিনি আছে ইস্যু যিখিনি আছে চিটিজেনখিনি সেইখিনি আমি এড্ৰেছ কৰিব লাগিব আৰু সেইটো কৰাটো grievance redressal কৰাটো মেণ্ডেটৰী কৰি তুলিব লাগিব প্ৰত্যেক ডিপাৰ্টমেণ্টৰ grievance redressal মেকানিজম থাকিব লাগে এটা কমিটি থাকিব লাগে যাৰ সোল পাৰ্পছ এইটোৱে যে সেই ডিপাৰ্টমেণ্টৰ আণ্ডাৰত যিখিনি পাব্লিক ছাৰ্ভিচ দিয়া হৈছে এইখিনি যদি কিবা মানুহৰ কমপ্লেইন আছে গ্ৰিভেন্সেছ আছে সেইখিনি সমাধান কৰিব পাৰে Bringing accountability and transparency in governance through RTI and digitizing the process. Processটোৱে digitize কৰি দিব দিছে ই গভৰ্নেন্স লৈ আনিব দিছে ইজি কৰি দিব ঘৰতে তুমি এপ্লাই কৰি দিব পাৰা সেৱা সেতু এপ দেখিছা নহয় কিমানখিনি সেৱা আগবঢ়াব পাৰিছে ঘৰতে বহি তুমি এপ্লাই কৰি দিব পাৰা এই অফিচ দৌৰি থাকিব দৰকাৰ নাই তো এই গভৰ্নেন্সক ভাল ব্যৱহাৰ কৰিছে ICT ভাল ব্যৱহাৰ কৰিছে Imparting values based training to officials আৰু অফিচাৰবিলাককো ভ্যালু বেস্ড ট্ৰেইনিং দিব লাগিব তেনেকৈ কামটো শিকাবই কামটো শিকাবৰ কাৰণে ট্ৰেইনিংটো দিবই লগতে তেনেকৈ সেই কামটো যাতে ভালদৰে কেনেকৈ দিব পাৰে জনসাধাৰণৰ সেৱা ভালদৰে কেনেকৈ কৰিব পাৰে তাৰ কাৰণে ভ্যালু বেস্ড ট্ৰেইনিং দিব লাগিব তেওঁলোকক প্ৰবিটি আনিবলৈ শিকাব লাগিব নিজৰ মৰেল প্ৰিন্সিপালবিলাক ভাল মৰেল প্ৰিন্সিপালটো থাকেই এইখিনি যাতে কোনো কাৰণত কম্প্ৰমাইজ নকৰে তাৰ কাৰণে এনকাৰেজ কৰিব লাগিব Strengthening Panchayati Raj institutions as platform for citizens participation Bringing public participation in service delivery through PPP model Regularizing social audit কৰি থাকিব লাগিব audit mechanismটো strong হ'ব লাগিব তেতিয়াহে কোড কিমান খৰচ হৈছে কি কথা সকলো ওলাই পৰিব নহলে corruption বহুত থাকিব Strengthening the ombudsman system for independent scrutiny Effective implementation of citizen charter Removing human-to-human contact with e-governance. An important requisite for ensuring probity in governance is absence of corruption. And dealing with corruption is not limited to governance structure, but it pertains to every stakeholder involved in and out of the system. So, probity যদি governance-ত আনিব আছে, তো কেৱল corruption নাথাকিলেই নহব। আমাৰ গভৰ্ণমেণ্টৰ যিখিনি এমপ্লয়ি আছে অফিচাৰ আছে এডমিনিষ্ট্ৰেশ্যনৰ লগত জড়িত যিখিনি মানুহ আছে তেওঁলোকে নিজৰ মৰেল প্ৰিন্সিপালখিনি বহুত ষ্ট্ৰং কৰিব লাগিব আৰু কোনো কাৰণত কম্প্ৰমাইজ কৰিব নোৱাৰিব গভৰ্ণমেণ্টৰ ষ্ট্ৰাকচাৰটো এনেকৈ বনাব লাগিব যাতে তাত জড়িত ষ্টেক হোল্ডাৰবিলাকে কোনো কাৰণত কম্প্ৰমাইজ কৰিবলগীয়া নহয় ঠিক আছে তো ইমানে আছিলে আজি আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আমি কণ্টিনিউ কৰিম এই চেপ্টাৰটি নেক্সট ক্লাছত থেংক ইউ